সো গাইজ, যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ নাই দেন কাষত থকা বেল আইকনটো দবাই দিয়ক, যাতে মোৰ আপোনালোকে চব নটিফিকেশ্যনছবোৰ পাই থাকে মোৰ চেনেল। বেক টু মাই ইউটিউব চেনেল। আজি মই মোৰ মাৰ কৰি আছোঁ মেকআপ। চ' এই মোৰ মায়ে মেকআপ ইমান নকৰে, বাট ষ্টিল মই ফ'ৰ্চ কৰি আনিছোঁ ভিডিঅ'ত মাক মেকআপ কৰিবৰ কাৰণে। চ' মেকআপটো আৰম্ভ কৰোঁ, তাৰ আগত মই এটা কথা কৈ লওঁ। মই ভিডিঅ'ৰ ইউটিউব মানে চেনেলটোৰ নামটো বদলাইছোঁ, হিমাক্ষীজ ব্লগছ ৰাখিছোঁ। চ' এইবাৰৰ পৰা চালে হিমাক্ষীজ ব্লগ চাৰ্চ কৰিব। চ' ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। গাইজ, প্ৰথমতে মাৰ মুখখন একদম ক্লিন কৰি ল'ব লাগিব। ফাৰ্ষ্টতে আমি পানী দি এটা বস্তু বনাইছোঁ, পানী হয় আৰু এতিয়া অলপ দুই জলকমান এয়া আছে ৰ'জ ৱাটাৰ। চ' প্ৰথমতে এইটো দি মাৰ মুখখন ঢাকি দিম। চ' এইটো হৈছে মাৰ ৰেগুলাৰ ক্ৰীম যোনটো মই সদায় লগাই। চ' এইটো লগাই ল'ম অলপমান। এইটোৰ কোম্পানী হৈছে অৰিফ্লেম এণ্ড এইটো ক্লিয়াৰ হোৱাইটৰ কাৰণে হয়। চ' এইটো মই সদায় ঘঁহে। চ' এইটো সদায় মানে কেনে এইটো প্ৰথমতে লগাই ল'ম। নেক্সট আমি লগাম ময়শ্চাৰাইজাৰ। এইটো হৈছে এইটো মানে চিম্পলি প্ৰীতি এভন বিবি ক্ৰীম হয়। চ' এইটো আগতে লগাই লওঁ, সেয়া ময়শ্চাৰাইজ কৰি ৰাখে স্কিন। চ' এইটো লগাই লওঁ। গাইজ, নেক্সট আমি লগাম ফাউণ্ডেশ্যন। চ' উইটলেছ ডুকেট ফাউণ্ডেশ্যন কালাৰ গ্লেম লণ্ডন। চ' এইটো লগাম। নেক্সট প্ৰডাক্ট ইজ কম্পেক্ট পাউডাৰ যোনটো হয় কালাৰ বক্স ফেচ পাউডাৰ। এতিয়া লগাই লওঁ। নেক্সট হ'ব আই মেকআপ। চ' আই মেকআপ কিন্তু অলপ টাইম লাগে। চ' কাৰণে মই ড্ৰেছৰ লগত মিলাই কালাৰ দিম বুলি ভাবিছিলোঁ, কিন্তু ড্ৰেছৰ লগত মিলাই কালাৰ নাই। অলপ ব্ৰাউন টেক্সচাৰ দিম, ড্ৰেছ কৰি লওঁ। মাৰ্চৰ এইটো আইলাইনাৰ যোনটো ব্ৰাছডাল বেলেগ টাইপৰ কি ব্ৰাছ বুলি ক'ব নাজানো। নেক্সট ক্ৰেজি লিপছ, মই এইটো লগাই লিপষ্টিক। চ' এইটোৱে লগাই ল'ম এতিয়া। এইটো হ'ল ফাইনেল লুক মাৰ। চ' এতিয়া আইনাত চাব পাৰিম। চ' মই যিমান পাৰোঁ সিমান কৰিবলৈ চেষ্টা কৰিছোঁ, ইমান ভাল হোৱা নাই মই জানো, বাট যিমানে ভাল হৈছে আপোনালোকে প্লিজ এই ভিডিঅ'টো যদি ভাল লাগিল প্লিজ লাইক ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিৰ কাৰণে বাই বাই।